Dorangor Dolgaot of Porampragoto, no qua utsopo, Ujapon Grahose. Imhotazona so, Dolgao Homona Committee to Gotte, Barwari Pujamontobot, Ayuzon Krahoi, a no qua utsobor, a utsobot on Soltor, Boybrit Harpora, Conistolo, Hokolu, Milikale Tirekas. No qua Anondo La Formazote, Antorastro Photography, Potizugita, Puroskota Photographer, Nezip Amedoko, Jonahoi, Homborthona. আৰু দলগাঁও সমন্বয় কমিটিৰ উদ্যোগত বৰবাৰী পূজা মণ্ডপতে আয়োজন কৰা হৈছে এই নখোৱা উৎসৱৰ আৰু এই উৎসৱত অঞ্চলটোৰ বয়োবৃদ্ধৰ পৰা কনিষ্ঠলৈ সকলোৱে মিলি খালে তৃপ্তিৰ এখাজ নখোৱাৰ আনন্দ উল্লাসৰ মাজতে আন্তৰাষ্ট্ৰীয় ফটোগ্ৰাফি প্ৰতিযোগিতাত পুৰস্কৃত ফটোগ্ৰাফাৰ নেজিব আহমেদকো সম্বৰ্ধনা জনোৱা হয় আমি দলগাঁও সমন্বয় গোষ্ঠীয়ে দলগাঁও বাৰৱাৰী পূজা মন্দিৰ প্ৰাংগণত নখোৱা উৎসৱটি পালন কৰিছোঁ দৰং জিলাৰ বিশেষকৈ পূব মঙলদৈ অঞ্চলৰ এই বৃহৎ পূব দৰং জিলা অঞ্চলৰ এই বৃহৎ এৰিয়াটোক সামৰি লৈ কৃষি প্ৰধান অঞ্চল এইটো এই কৃষি প্ৰধান মানুহখিনিক শস্য চপোৱাৰ আনন্দত এই আমি আনন্দৰ এই মাঘত আঘোণ মাহত এই নখোৱা উৎসৱটি পাতোঁ এই উৎসৱটোত সকলে সঁচাই বৰ স্বতঃস্ফূৰ্তভাৱে আমাক সহায় সহযোগ কৰিছে আৰু আমাৰ সমন্বয় গোষ্ঠীৰ প্ৰত্যেকজন ল'ৰাই আজি এসপ্তাহে নিজাকে কষ্ট কৰি সকলো কামখিনি কৰি যিখিনি কোনো কামলা নলগাকৈ একদম শস্য চপোৱাৰ পৰা খেতিপথাৰৰ পৰা চব্জি খুবেই আনন্দিত এই উত্তৰ পূব দৰং জিলাত সমূহ জনগোষ্ঠীয়ে আজি একেলগে বহি আমি এই কৃষিজীৱী যি নখোৱা উৎসৱ সেই নখোৱা উৎসৱ আঘোণত আমি এই আয়োজন কৰিছিলোঁ এই আয়োজন কৰা বিশেষ ব্যক্তিজন হ'ল আমাৰ কুলেন হাজৰিকাদেৱ তেখেতে